দৰঙিল মধু আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ অসম কুংফু ফেডাৰেশ্যনৰ তৰফৰ পৰা নিৰ্বাচিত হৈ অসম দলক প্ৰতিনিধিত্ব কৰিছে মৰিগাঁৱৰ এগৰাকীকৈ খেলুৱৈয়ে। হায়দৰাবাদত অনুষ্ঠিত হ'বলগীয়া দৰঙিল মধু খেলত অসম দলৰ হৈ যোৱা মৰিগাঁৱৰ এই যুৱক যুৱতীসকলে চাব জুনিয়ৰ, জুনিয়ৰ আৰু ছিনিয়ৰ তিনিটা শাখাৰে অংশগ্ৰহণ কৰিব। এই দৰঙিল মধুত মাৰ্চাল আৰ্টৰ সকলো কলা প্ৰদৰ্শন হ'ব। অলিম্পিক কমিটিৰ তত্বাৱধানত এই দৰঙিল মধু প্ৰতিযোগিতাখন আয়োজন কৰা হৈছে। মঙলবাৰে পুৱাই ৰেলেৰে হায়দৰাবাদলৈ ৰাওনা হোৱা দলটোক লৈ আশাবাদী মৰিগাঁৱৰ ৰাইজ। 19 যাম আৰু এই 19 ভিতৰত আমাৰ তাৰে গাৰ্জেনটো আছে আৰু প্লেয়াৰ আমাৰ টোটেল 11 খেলিব। আৰু কি কি শাখাত এতিয়া চাব জুনিয়ৰ, জুনিয়ৰ আৰু ছিনিয়ৰ এই তিনিটা কেটেগৰীত খেলিব। আৰু বৰ্তমান আমাৰ ইয়াত তিনিটা ষ্টাফেই আছে আমাৰ। চাব জুনিয়ৰ আছে, জুনিয়ৰ আছে, ছিনিয়ৰ আছে। আৰু ইয়াত এই গেমটো হৈছে দৰঙিল মধু। আৰু ইয়াত গেমটোত এটা গেম দিছে অলিম্পিক কমিটিৰ আণ্ডাৰত এই গেমটো হৈছে। আৰু ইয়াত আমাৰ মাৰ্চেল আৰ্টৰ মানে গোটেইখিনি তাত টাউলো থাকিব ইয়াত, আৰু গেম চান্দা থাকিব, এই তিনিটা বিভাগৰ থাকিব মানে খেলটোত। খেলটো কেনেদৰে কোনে আয়োজন কৰিছে? খেলটো আমাৰ আছাম কুম্ফু ফেডাৰেশ্যনৰ ফালৰ পৰা আমাক ছিলেকশ্যন কৰা হৈছে এইখিনি আমাৰ। আৰু আছাম কুম্ফু ফেডাৰেশ্যন আমি অসম টীম হৈ আমি হায়দৰাবাদলৈ যাম মানে। তাত খেলটো কোনে আয়োজন কৰিছে? খেলখন খেলটোৰ দৰঙিল মধুৰ যিটো অলিম্পিক ইণ্টাৰনেশ্যনেল কমিটি অথৰাইজৰ কমিটিখনে পাতিছে হায়দৰাবাদত। হ'ব কিমান আশাবাদী? আশাবাদী যথেষ্ট আমাৰ আশাবাদীয়ে আছে। আমাৰ পুৰণা ল'ৰাও লৈছোঁ আমি যথেষ্ট। আমাৰ ইয়াত আশাটো আমি কৰিছোঁৱে যথেষ্ট মেডেল আহিব বুলি। গতিকে আমাৰ পোৱালিখিনিও ভাল আছে, ভালকৈ খেলিব বুলি মই নিজে আশা কৰিছোঁ। কিছুদিনৰ আগতে এওঁলোকৰ টুৰ্ণামেণ্ট কমিটিৰ সভাপতি আছিলোঁ আৰু আজি মোৰ নেতৃত্বত তেওঁলোকে মৰিগাঁৱৰ পৰা হায়দৰাবাদলৈ যাত্ৰা আৰম্ভ কৰিব। ইণ্টাৰনেশ্যনেল অলিম্পিক কমিটিৰ আণ্ডাৰত উচু খেলিবৰ বাবে, মাৰ্চেল আৰ্ট খেলিবৰ বাবে আজি আমাৰ শুভ খণ্ডীখন, শুভ মুহূৰ্ত। এই শুভ মুহূৰ্তত, শুভ খণ্ডীখনত তেওঁলোকে যাত্ৰা আৰম্ভ কৰিব। এই যাত্ৰা অনন্ত, এই যাত্ৰা অজেয়। খৰচ পাতি আমাৰ কমিটিৰ তৰফৰ পৰা হৈছে আৰু মই নিজে কিছু লিড লৈছোঁ, মই নিজেও খৰচ কৰিছোঁ। গতিকে এনেধৰণে এটা পৰ্যায়ত গৈছে। মই আশাবাদী আৰু মই বিমলজ্যোতি বৰদলৈ তেওঁলোকক শুভেচ্ছা প্ৰদান কৰিছোঁ, আশীৰ্বাদ প্ৰদান কৰিছোঁ তেওঁলোকে যেন হায়দৰাবাদত গৈ সময় বালিত খোজ থৈ চিৰযুগমীয়া হৈ অসমৰ বহল বুকুৰ মাটি আই কোলালৈ ঘূৰি আহিব পাৰে। মৰিগাঁৱৰ পৰা ভৰত কুমাৰ নাথৰ ৰিপৰ্ট, খবৰ লাইভ।